এইখিনিতে ইমান মজা লাগিছে, আগত গ'লে কি মজা লাগিব চাগে। মানে আমি উঠি আছো ন এতিয়া, কাষত পাহাৰ, পাহাৰৰ কাষে কাষে আমি আহি আছো। ৰাস্তাটো অলপমান মাজে মাজে বেয়া বাৰু, তেওঁলোকৰ চিনাকি ৰাস্তাৰ কাৰণে তেওঁলোক অলপমান আগত গুচি যাব পাৰিছে, আমাৰ তেওঁলোক অলপমান অচিনাকিটো। ৰাস্তাটো ভাল হোৱা হ'লে আৰু মজা লাগিলেহেঁতেন, ৰাস্তাটো ভাল যেতিয়া হৈছিলে তেতিয়া চাগে ধুনীয়া আছিলে, এতিয়া ভাঙিছে কাৰণে। আনজন এইবিলাক পানীয়ে খহোৱা ন, হয় নেকি? মজা দেখোন, ৰাস্তা বেয়া হ'লে এনেকুৱা ৰাস্তাত কিবা এটা মজা আছে, কি মজা টাৰ্ণিং! এইটোৱেই মানে পাহাৰত জাৰ্ণি কৰা সৌন্দৰ্য। আৰু আমাৰ লগত আগে আগে থকা বন্ধুজনখিনি আগে আগে গৈ আছে, আমি লগ ধৰিবই পৰা নাই তেওঁ। লাহে লাহে কিবা এখন বেলেগ পৃথিৱীত সোমাই অহা নিচিনা লাগিছে। এখন গাড়ী দেখিছোঁ কোনোমতে দি, আৰু এখন গাড়ী দেখিছোঁ। এইখিনি চাওক, এইখিনি মানে ইমানখিনি ৰাস্তা আহিলোঁ, সেইখিনিত এইখিনি কিবা অলপমান ব্যতিক্ৰম লাগিছে। মানে সেউজীয়াৰ মাজত কেইটামান শিল আছে, খুব বেছি ভাল লাগিছে। মানে গৈছোঁ ন ৰাস্তাটো, মানে মজা লাগিছে। তাতে এটা মানুহ দেখিবলৈ নাই, কিন্তু আমি আহি আছোঁ কিন্তু আমাৰ লগত যিজন বন্ধু আহি আছিলে তেওঁক আমি নেদেখা হৈ গ'লোঁ, বহু দেৰি হ'ল তেওঁক দেখা পোৱা নাই। হয়তো তেওঁ ৰাস্তাই ভুল কৰিছে নেকি নাজানো, এইটো ডাইৰেক্ট আমি বাৰু অইন একো প্ৰব্লেম নহয়। আগত এটা ভিউ পইণ্ট আছে বোলে, হয়তো চাগে তেওঁ সেই ভিউ পইণ্টটোতে ৰৈ আছে নেকি, পাইছেহি আৰু। এই শব্দটো কিহৰ মত ধৰিব পৰা নাই, আৰু আহি আহি বহু দূৰ আহিলোঁ, বহু দূৰ পাহাৰ বগালোঁ, পাহাৰ বগাই বগোৱা নাই মানে, বাইক চলাই আহিছে, পাঞ্জলে চলাই আহিছে, আৰু এনেকুৱা এটা ধুনীয়া পইণ্ট পাইছোঁহি। আপোনালোকে মানে চকুৰে নেদেখিলে বিশ্বাস নকৰিব কিমান কিমান যে ধুনীয়া, মানে কেমেৰাত কি আহে মই ক'ব নোৱাৰোঁ, কিন্তু মানে বুজাব নোৱাৰি মানে। এইটো চাওক, আমি সেই তলৰ এই ৰাস্তাটোদি আহিছোঁ, আমি চাওক কিমান ওপৰত আহি গ'লোঁ। সেইটো পাহাৰৰ ওপৰতে আছে, মানে সেইটোতো পাহাৰৰ ওপৰতে আছে ন, সেইটো মানে ৰাস্তাটো একদম তলতো কোন জেগাটো কোনখিনিত আছে একদম তলটো, আমি য'ত মানে টাউনত চাহ খাইছিলোঁ যেতিয়া অলপ আগত, ভাল কেমেৰা হোৱা হ'লে, আইফোন চাইফোন হোৱা হ'লে ভাল হয়। ই এটা টাৱাৰ দেখিছোঁ, টাৱাৰটো আমাতকে তলত আছে, তেতিয়াহ'লে আমি কিমান ওখত আছো, বহুত বহুত বেছি ওপৰত আছোঁ। আৰু আৰু ক'লে যাব লাগিব বোলে, আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। মানে কৈছিলোঁ আগৰ ভিডিঅ'ত যে এডিটিং কৰিবলৈ সময় খুব কম, গতিকে এনেকৈ ছুটি ছুটিকৈ দিব লগা হৈছে। প্ৰায় গন্তব্যস্থান পাইছোঁহি,
বেছি দূৰ নাই, গতিকে বাকীখিনি মই নেক্সট ভিডিঅ'ত দেখাম। আশা কৰোঁ ভিডিঅ'বোৰ চাই থাকিব আৰু কিবা যদি ভুল ত্ৰুটি থাকে দেখুৱাই দিব। ধন্যবাদ। যাব লাগিব নেকি?